নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ বিশ্বাসী বন্ধু নেতি গোট বন্ধুভেদলৈ। বন্ধু বান্ধৱীসকল, যোৱাকালি DHSৰ যিটো এক্সাম হৈ গ'ল, আপোনালোকে হয়তো এক্সামটো দিছে, নিশ্চয় গম পাইছে যে কিমান ধুনীয়া কুৱেশ্যন আহিছে, কিমান সহজ আহিছে। এতিয়া কুৱেশ্যনৰ ওপৰত ভিত্তি কৰি বহুতে মোক সুধিছে যে দাদা, আমাৰ কিবা চান্স আছে জানো চাকৰিটো পোৱাৰ? গতিকে চান্স থাকক বা নাথাকক, ভিডিঅ'টো এইবাবেই লৈ আহিছোঁ সকলোৰে যাতে ডাউটবোৰ ক্লিয়াৰ হয়। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু স্কিপ নকৰিব, কাৰণ বিশ্বাসী বন্ধুত আপোনালোকে এনেকুৱা ধৰণৰ দৰকাৰী আৰু লাগতিয়াল ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব। যোৱাকালি যিটো পৰীক্ষা হৈ গ'ল, তেনেকুৱা হয়তো আপোনালোকে কেতিয়াও দেখা নাছিল। কিয় দেখা নাছিল? কাৰণ যিটো লেভেলৰ পৰীক্ষা আপুনি যোৱাকালি দি থৈ আহিলে, যিটো লেভেলৰ কুৱেশ্যন আপুনি কৰি থৈ আহিলে, আপুনি সেই লেভেল আপুনি এৰি থৈ যায় যেতিয়া প্ৰিপেৰেশ্যন কৰে। মেইন কথাটো হ'ল, যোৱাকালি যিটো পৰীক্ষা পাতিছিল, সেই পৰীক্ষাত যিসকলে কুৱেশ্যন এৰিছে তেওঁলোকক কৈছোঁ আপোনালোকে আকৌ ভালকৈ প্ৰিপেৰেশ্যন কৰিব লাগিব, কাৰণ যোৱাকালিৰ দৰে সহজ প্ৰশ্ন আপোনালোকে আৰু কেতিয়াও কোনো পৰীক্ষাত নাপায়। কিয় নাপায় বুলি কৈছোঁ? ইমান ইজি লেভেলৰ কুৱেশ্যন হয়তো আৰু আপোনালোকক কোনো ধৰণৰ পৰীক্ষাত নিদিয়ে। আপোনালোকে ইতিমধ্যে আসাম ডাইৰেক্ট ডিপাৰ্টমেণ্টৰ কুৱেশ্যন দেখিছে কিমান টাফ কুৱেশ্যন আছিল, আৰু তাতকৈ DHSৰ কুৱেশ্যন কিমান ইজি লেভেলৰ কুৱেশ্যন হয়। ইয়াৰ মাজতে যদি বহুতে কয় যে দাদা, মই কুৱেশ্যন বহুত পৰা নাই, মই ইমানখিনি কুৱেশ্যন এৰি থৈ আহিলোঁ, মোৰ কি হ'ব, মই চাকৰি পাম না, চাওক বন্ধু বান্ধৱীসকল, ইমান ইজি কুৱেশ্যন যদি এৰি থৈ আহিছে তেনেহ'লে চাকৰি পোৱা আশা বাদেই দিয়ক। কাৰণ এটা কথা মন কৰিব, যদি আপুনি সৰুৰ পৰা সৰুৰ বস্তু যদি আপুনি ভালকৈ যদি পঢ়িছে, তেনেহ'লে আপোনালোকৰ কাৰণে যেনেকুৱা ধৰণে এক্সামেই হওক, একদম ইজিলি আপুনি পাছ কৰিব পাৰিব। এতিয়া আহিছোঁ মেইন কথাটোলৈ। যোৱাকালি যিটো এক্সাম আহিছে, সকলোৱে হয়তো 100% দিবলৈ চেষ্টা কৰিছে আৰু নিশ্চয় দিছেও। কিয় দিছে বুলি কৈছোঁ? কাৰণ সকলোৱে ইমান ইজি কুৱেশ্যন কেতিয়াও পোৱা নাছিল আৰু ধুনীয়াকৈ কৰিছে। মেথছ কুৱেশ্যনে হওক বা ইংলিছ কুৱেশ্যনে হওক, জেনেৰেল চায়েন্সে হওক, হিষ্টৰীয়ে হওক, গোটেইখিনি ধুনীয়া আহিছে, ইজি আহিছে বুলি মই কৈছোঁ। চাওক বনে বনেসকল, যিকেইজন ষ্টুডেণ্টে DHSৰ এক্সাম দিছে, তেওঁলোকে হয়তো নিজকে 100% দিবলৈ চেষ্টা কৰিছে, আৰু নিজকে যিহেতু 100% দিবলৈ চেষ্টা কৰিছে, DHSৰ কুৱেশ্যনো সেই তেনেকুৱা লেভেলৰে আহিছে। এতিয়া মেইন কথাটো হ'ল, যদি আপোনাৰ কলেজখনত ষ্টুডেণ্ট 100 আছে আৰু 100ৰ ভিতৰত 100ই যদি 100 পাবলৈ চেষ্টা কৰে, তেনেহ'লে কাট অফ কিমান যাব আপুনি এক্সপেক্ট কৰিব পাৰিবনে? নিশ্চয়কৈ আনএক্সপেক্টেড কাট অফ হ'ব। ইয়াৰ মাজতো বহুতে ছিলেক্টেড হ'ব, ইয়াৰ মাজতো বহুতে আনছিলেক্টেড হ'ব, তাৰ মাজতো বহুতে ডিমটিভেট হ'ব। চাক বন্ধু বান্ধৱীসকল, এটা কথা মনত ৰাখিব, নম্বৰে কেতিয়াও আপোনাৰ ভৱিষ্যত ৰচিব নোৱাৰে। কেইটামান নম্বৰে আপোনাৰ জীৱন গাথা লিখিব নোৱাৰে, গতিকে ডিমটিভেট নকৰিব নিজকে। আপুনি যিমান চেষ্টা কৰিছে আপোনাৰ কাৰণে ভাল। কিয় ভাল? কাৰণ আপোনাৰ এক্সপিৰিয়েঞ্চ হৈছে, আপুনি যিহেতু নিজৰ খৰচ কৰি ইমান দূৰত চেণ্টাৰ দিছে, যিহেতু খৰচ কৰি গৈছে চাকৰি এটা পাম বুলি, চাকৰি যদিও নাপায় তেনেহ'লে ডিমটিভেট নহ'ব। কাৰণ যদি এই লেভেলৰ যদি আপুনি যিটো এক্সাম আপুনি চাকৰিৰ কাৰণে দিলে, সেই এক্সামটো যদি আপুনি কলেজ এখনত দিলে হয়, তেনেহ'লে ইজিলি আপুনি লেটাৰ লৈ পাছ কৰিলে হয়, মনত ৰাখিব। কিন্তু এয়া হৈছে কম্পিটিটিভ এক্সাম, আৰু কম্পিটিটিভ এক্সামত ইজনে আনজনক কম্পিটিটৰ থাকেই, গতিকে প্ৰতিযোগিতামূলক পৰীক্ষাত আপুনি নিজকে প্ৰতিযোগী বুলিহে ভাবিব লাগিব। নিজকে কেতিয়াও ষ্টুডেণ্ট বুলি ভাবি ডিমটিভেট নহ'ব, কাৰণ আপুনি তাতে চাকৰি এটা ল'বলৈহে গৈছে। আজি পোৱা নাই, কালি পোৱা নাই, পৰহি নিশ্চয় পাব, গতিকে চেষ্টা কৰি থাকক। আৰু চাকৰি এটাৰ কাৰণে নিজকে কেতিয়াও হীনমান্যতাত ভোগাবলৈ চেষ্টা নকৰিব, কাৰণ আপুনি লিখিছে, আপুনি চেষ্টা কৰিছে। আৰে ভাই, চেষ্টাইটো ডাঙৰ, কাৰণ জীৱনটো কেইবছৰ? হাইষ্ট 50-60 বছৰ। আজিৰ সময়ত 50-60 বছৰ যদি আপুনি চেষ্টা নকৰায়, পিছত পস্তাই যদি আপুনি মৰি যায়, তেনেহ'লে তাতকৈ আপুনি চেষ্টাটো কৰিছে, পিছৰ পৰ্যায়ত ক'বতো পাৰিব ল'ৰা ছোৱালীক যে মই চেষ্টা কৰিছিলোঁ, 100% দিবলৈ চেষ্টা কৰিছিলোঁ,
পঢ়িছিলোঁ, ইমান ইজি কুৱেশ্যন আছিল, ইমান টাফ কুৱেশ্যন আছিল, তথাপি পৰীক্ষা দিছিলোঁ। কিন্তু চাকৰিটো নাপালোঁ মোৰ আক্ষেপ নাই, কাৰণ মোৰ নলেজ হৈছে, মোৰ এক্সপিৰিয়েঞ্চ হৈছে। মই দুই এজনক ক'ব পাৰিম কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব, দুই এজনক শিকাব পাৰিম কি লেভেলৰ কুৱেশ্যন আহিব। মই পেটাৰ্ণটো শিকি ল'লোঁ, মই চিলেবাছ শিকি ল'লোঁ, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব সেইখিনি জানি ল'লোঁ। এতিয়া মই নেক্সট এক্সামৰ কাৰণে 100% ৰেডি। নিজকে এনেকৈ মটিভেট কৰক। এতিয়া কাট অফৰ কথা বলক কথালৈ আহিছোঁ। কাট অফ আপোনাৰ যাব হাইছ, আপুনি ধৰক জেনেৰেল যাব 98 ধৰি লওক, জেনেৰেলৰ 98 যাবই 100% মই চিয়'ৰ। কাৰণ চাওক, ইমান ইজি কুৱেশ্যন, আৰু ইমান ইজি কুৱেশ্যনত যদি আপুনি ভাবে কাট অফ একদম ল' লেভেল যাব, নিশ্চয় নাভাবিব। কাৰণ প্ৰত্যেকজন ষ্টুডেণ্টে ইয়াতে স্মাৰ্ট, প্ৰত্যেকজন ষ্টুডেণ্টে ইয়াতে ইণ্টেলিজেণ্ট। আপুনি নিজকে কেতিয়াও ইণ্টেলিজেণ্ট বুলি নাভাবিব, আপোনাতকৈ আৰু ইণ্টেলিজেণ্ট আছে। গতিকে নিজকো কেতিয়াও দুৰ্বল বুলি নাভাবিব। গতিকে কাট অফ 98 যাব জেনেৰেল, ST ST UPSCৰ কাট অফ আপোনাৰ 76 88, এনেকুৱা ধৰণৰ কাট অফ যাব, তাৰ তলত কাট অফ নাযায়। এতিয়া মেইন কথাটো হ'ল, কাট অফ যদি এনেকুৱা ধৰণৰ লেভেলৰ হয় তেতিয়া ছিলেকশ্যন হ'বনে? চাওক বনি বনি কল, DHSৰ এক্সাম হ'বলগীয়া আছিল আপোনাৰ জুন জুলাইতেই, নহয় জানো, এতিয়া পাতিছে জানুৱাৰী 2023, 2022ৰে এক্সাম। গতিকে তেতিয়া আপোনাৰ কিবা এটা কাৰণত এক্সামটো নহ'ল, এতিয়া হৈছে। নিশ্চয়কৈ চৰকাৰে নিকা পদ্ধতিৰে পৰীক্ষা পাতিছে। ইয়াৰ মাজতো বহুতৰে শুনিব পাইছোঁ, বহুতৰে কিবা কিবি কমপ্লেইন আহিছে। চাক বনি বনি গ'ল, যদি নিকা পদ্ধতিৰে পৰীক্ষা হৈছে তেনেহ'লে আপোনাৰ যদি কাট অফ মাৰ্কৰ ওপৰত নম্বৰ থাকে বা আপোনাৰ কাট অফ মাৰ্কত নাম্বাৰ থাকে তেনেহ'লে আপুনি নিশ্চয় ছিলেকশ্যন হ'ব। আপোনাক কোনেও আপোনাক ৰখাব নোৱাৰে। আৰু যদিও বা ছিলেক্টেড নহয় তেনেহ'লে এটা কথা মন কৰিব, যিখিনি কুৱেশ্যন চাইছে, যিটো লেভেলৰ কুৱেশ্যন আহিছে, আপুনি নেক্সট APDCL, তাৰপিছত আপোনাৰ ধুনীয়া ধুনীয়া আসাম পুলিচ, এনেকুৱা ধৰণৰ আপোনাৰ যিটো লেভেলৰ পৰীক্ষা আহিব, সেই লেভেলত আপুনি নিজৰ ইণ্টেলিজেণ্ট, নিজৰ স্মাৰ্ট, যিখিনি আপুনি শিকিলে, যিখিনি এক্সপিৰিয়েঞ্চ, তাতে লগাব পাৰিব। তো বন্ধু বান্ধৱসকল, কিবা এটা পাবলৈ কিবা এটা নিশ্চয়কৈ হেৰুৱাব লাগিব। গতিকে আপুনি যদি আপোনাৰ চাকৰিটো এইটো চাকৰিতে যদি সন্তুষ্ট থাকে, কিজানি ভগৱান বা আল্লাহে আপোনাক আৰু ভাল কাম এটা দি থৈ দিছে, আপুনি হয়তো নাজানে। গতিকে কৈছোঁ বন্ধু বান্ধৱীসকল, আপোনালোকে ডি মটিভেট কেতিয়াও নহ'ব। আৰু এটা কথা কওঁ, যোৱাকালি যিকেইটা কুৱেশ্যন আহিলে তাৰ এনচাৰ কি ইতিমধ্যে আপোনালোকে বিভিন্ন ধৰণৰ চেনেলত দিছে বাবে মই দিয়া নাই। আৰু নিশ্চয়কৈ সকলোৱে শুদ্ধ এনচাৰে লিখিছে, আৰু বহুতেৰে ভুল হয়তো হোৱা নাই। ইয়াৰ মাজতো যদি ইমান ইজিলি কুৱেশ্যনো যদি আপোনালোকৰ ভুল হৈ গৈছে, আপুনি নিজকে এনালাইজ কৰক। আজি সময় আছে আপোনাৰ হাতত, APDCL, APSC বিভিন্ন ধৰণৰ এক্সাম আহি আছে, নিজকে এনালাইজ কৰক, ক'ত ভুল হৈ আছে আপোনাৰ, কিহত ভুল হৈ আছে আপোনাৰ, কিহত কমি হৈছে। মেথছত কমি হৈছে, মেথছ পঢ়ক। ইংলিছ গ্ৰামাৰ, আপোনাৰ ইংলিছ গ্ৰামাৰ ছেশ্যনটো আপোনাৰ ভুল হৈ যায়, আপুনি ইংলিছ গ্ৰামাৰ চাওক। জিকেৰ আপোনাৰ ছেশ্যনটো আপুনি জিকে চাওক, আজিৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ চাওক। এনেকুৱা ধৰণৰ যদি আপুনি আজিৰে পৰা যদি নিজকে মনটো বান্ধি লৈ প্ৰিপেৰেশ্যন কৰে, তেনেহ'লে নিশ্চয়কৈ আপুনি চাকৰি পাবৰ পৰা কোনেও ৰখাব নোৱাৰে। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে জনাব। ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু বিশ্বাসী বন্ধু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানে, অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ, জয় অসম।